মাজুলীৰ এঘৰৰ মাংগলিক অনুষ্ঠানলৈ গৈছিল শতাধিক লোক আৰু তাতে বুটমাহ খাইছিল তেওঁলোকে আৰু এতিয়া চল্লিশ জনকৈ লোক চিকিৎসাধীন এই লোকসকললৈ এবাৰ মন কৰক এওঁলোক কমলাবাৰী সামূহিক চিকিৎসালয়ত চিকিৎসাধীন এওঁলোকে এঘৰ মানুহৰ মাংগলিক অনুষ্ঠানলৈ গৈ বুটমাহ খাইছিল আৰু এই বুটমাহ খাই এওঁলোক এতিয়া বিষক্ৰিয়াত আক্ৰান্ত হৈছে জাৰণী সোণোৱাল ৰান্ধনি চুক মৰিতুনি গাঁৱৰ চল্লিশ জনকৈ লোক চিকিৎসাধীন ডায়েৰিয়া বমিত আক্ৰান্ত এওঁলোক আক্ৰান্ত লোকসকলৰ আঠজনৰ অৱস্থা গুৰুতৰ কিছু ৰোগী আহিছিলে ডায়েৰিয়া সদৃশ ৰোগ আৰু বমি হৈ পেলাই এতিয়ালৈকে বৰ্তমান জাৰণী সোণোৱাল গাঁৱৰ পৰা আহিছিলে দুই এজন ৰোগী প্ৰসাদ খোৱা ৰান্ধনি চুকৰ পৰা আছিলে আৰু দুই এজন মৰিতুনিৰ পৰাও আছিলে মুঠ এতিয়া সৰ্বমুঠ প্ৰায় চল্লিছজনমান চিকিৎসাধীন হ'ল কিছু লোকক আমি সুস্থ হোৱাৰ পিছত ঘৰলৈ পঠাইছোঁ আৰু এতিয়া প্ৰায় ছয় আঠজনমান ৰোগী আছে দুই এজন ৰোগী আহি আছে কিন্তু এতিয়া বৰ্তমান পৰিস্থিতি ভাললৈ আহিছে আৰু তাতে আমাৰ জাৰণি চিলন আমাৰ ব্লক পি এচিৰ পৰা এটা কেম্পো হৈছিলে তেওঁলোকে গৈ তাত চিকিৎসা শিবিৰ পাতিছিলে ৰাতিপুৱা কিন্তু মা প্ৰসাদ খাই কালি এঘৰ কোনোবা এজন মানুহৰ ঘৰত মানে মা প্ৰসাদ হৈ কাম হৈছিলে এই মা প্ৰসাদ খোৱাৰ পৰাই তাৰপিছতে আমাৰ কচু চুৰা দিছিলে অকণ তাই একটু শিকাইছে মূৰত লাগিছে প্ৰসাদ খোৱাৰ কাৰণে হৈছে গতিকে কোনো অনুষ্ঠানত বুটমাহ খাওঁতে আপুনিও সাৱধান হওক অন্যথা আপুনিও আক্ৰান্ত হ'ব পাৰে খাদ্যৰ বিষক্ৰিয়াত মাজুলীৰ পৰা ৰজনীকান্ত বৰদলৈৰ ৰিপৰ্ট অসম লাইভ 24 ইয়াতে কিছু ৰোগী আহিছিলে ডায়েৰিয়া সদৃশ ৰোগ আৰু বমি হৈ পেলাই এতিয়ালৈকে বৰ্তমান জাৰণী সোণোৱাল গাঁৱৰ পৰা আহিছিলে দুই এজন ৰোগী প্ৰসাদ খোৱা ৰান্ধনি চুকৰ পৰা আছিলে আৰু দুই এজন মৰিতুনিৰ পৰাও আছিলে মুঠ এতিয়া সৰ্বমুঠ প্ৰায় চল্লিছজনমান চিকিৎসাধীন হ'ল কিছু লোকক আমি সুস্থ হোৱাৰ পিছত ঘৰলৈ পঠাইছোঁ আৰু এতিয়া প্ৰায় ছয় আঠজনমান ৰোগী আছে দুই এজন ৰোগী আহি আছে কিন্তু এতিয়া বৰ্তমান পৰিস্থিতি ভাললৈ আহিছে আৰু তাতে আমাৰ জাৰণি চিলন আমাৰ ব্লক পি এচিৰ পৰা এটা কেম্পো হৈছিলে তেওঁলোকে গৈ তাত চিকিৎসা শিবিৰ পাতিছিলে ৰাতিপুৱা কিন্তু মা প্ৰসাদ খাই কালি এঘৰ কোনোবা এজন মানুহৰ ঘৰত মানে মা প্ৰসাদ হৈ কাম হৈছিলে এই মা প্ৰসাদ খোৱাৰ পৰাই তাৰপিছতে আমাৰ কচু চুৰা দিছিলে অকণ তাই একটু শিকাইছে মূৰত লাগিছে প্ৰসাদ খোৱাৰ কাৰণে হৈছে এন বি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা